নমস্কাৰ বন্ধুসকল, অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত মই পুনৰবাৰ উপস্থিত হৈছোঁ। আচলতে আজি টিউটৰিয়েল নহয়, বহুকেইজনে সুধি থাকে যে কেতেকীৰ মাত কেনেকৈ দিম, কুলিৰ মাত কেনেকৈ দিম। আচলতে বাঁহীত কেতেকী আৰু কুলিৰ মাতটো উলিয়াবলৈ ভাল, আৰু কিছুমান বাঁহী আদি আমি তলৰ যিটো ফুটা আছে ফুটাটোৱেদি কিছুমান মাত উলিয়াব পাৰোঁ। হ'লেও সেই মাতকেইটা উলিয়াবলৈ ইমান সহজ নহয়, প্ৰতিটো বাঁহীত কিছুমান বাঁহীৰ পৰা নোলায়। কিন্তু সদ্যহতে আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি মই আপোনালোকৰ মই কেতেকীৰ মাতটো আৰু কুলিৰ মাতটো কেনেদৰে তাকে আপোনালোকক অকণমান দেখুৱাইছোঁ। গতিকে বন্ধুসকল, আহক স্বাগতম জনাইছোঁ আপোনাৰ সকলোকে বিতুপন্ন কৃতি চেনেলটোলৈ। গতিকে কোনোবা এজন নতুনকৈ আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এনেধৰণৰ ভিডিঅ' পাই থাকিবৰ বাবে আপোনালোকে কাষত থকা বেল আইকনটো যিটো অল ন'টিফিকেশ্যনটো প্ৰেছ কৰি থ'ব আৰু যেতিয়াই মই ভিডিঅ' আপলোড দিওঁ আপোনালোকে পোনপ্ৰথমতে পাই থাকিব। গতিকে আপোনালোকে ভিডিঅ' চাইখিনি চাই থাকিব, এনেধৰণে আগলৈ আগবঢ়াই গৈ থাকিম। আৰু বিহু যিহেতু আহি পালেহি, গতিকে বিহুৰ সময়ত বাঁহীত কুলি মাত আৰু কেতেকী মাতটো প্ৰয়োজন। আমাৰ যেতিয়া বিহু ষ্টেজত যাওঁ বা যিকোনো অনুষ্ঠানত যেতিয়া কুলি মাত আৰু কেতেকী মাতটো খুব অতিকৈ প্ৰয়োজন হয় সেয়েহে ভাবিছোঁ কুলি মাত আৰু কেতেকী মাতটো কেনেকৈ দিয়ে আপোনালোকক অকণমান জনাই দিওঁ। গতিকে পলম নকৰোঁ, আহক আমি কুলি মাতটো কেনেদৰে প্ৰথমতে চাই লওঁ। চাহ পাই গৈছে, এইটো বেলেগতো উলিয়াব, বেলেগতো উলিয়াব পাৰি, একেটাই হ'ব তাৰমানে। যদি গা পাব যাওঁ তাৰমানে গা ইয়াত আমি চাধা তাৰমানে চাহ আৰু এই দুটা আঙুলি পেলাইছোঁ, ইয়াতো সেই তেনেকৈ দুইটা আঙুলিয়া পেলাই দিম গা চাহ। ইয়াৰ পৰা বজাইছোঁ নি নি পা নি নি পা চা চা ধা গা গা চা, মানে সেই স্বৰগীতাকে বজাইছোঁ কিন্তু মুখত আমি বেলেগকৈ দিছোঁ কি তু। হয়নে? সেইটোৱে হৈছে, য'ৰ পৰাই বজাওঁ মানে সেইটোৱে হ'ব, য'ৰ পৰাই বজাওঁ আমি দুটা স্বৰ ব্যৱহাৰ কৰিছোঁ সেইটো গা চা। কেতেকীটো কেনে বুজাব গা ৰে গা চা, চা নি চা পা কি পাইছে এইটো ক'ব লাগিব, মানে মই কেতেকী বুলি বস্তুটো ইয়াৰ মুখতো ক'ব লাগিব আমি, তেতিয়া কি হ'ব স্বৰকেইটা কিন্তু পাইছে কি মই কেতেকী ৰূপত পাইছে। একেটাই আহিছে, সেইকে। গতিকে স্বৰগীত আপোনালোকে আকৌ ভিডিঅ'টো আকৌ এবাৰ পুনৰবাৰ মানে ৰিপিট কৰি চাই ল'ব। গতিকে বজাবলৈ একদম মানে সহজ আৰু, কোনো বিশেষ একো নাই, খালি মুখত আমি ক'ব লাগিব যে টু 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 ৰু টু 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 এনেকুৱাবিলাক মানে মুখেৰে কৈ যাব লাগিব, তেতিয়া মানে এইকেইটা যিটো কেতেকী মানে কুলি মাতটো ফুটি গৈ থাকিব। গতিকে আপোনালোকে চিন্তা কৰিবলগীয়া নাই, খুব সোনকালে এইখিনি বাজি উঠিব, আপোনালোকে প্ৰেক্টিচ কৰি যাওক, অভ্যাস কৰি থাকক। গতিকে এনেধৰণে বাঢ়ি বজাবলৈ শিকি থাকক, আৰু আপোনালোকৰ পৰা উৎসাহ পাই থাকিলে মই এনেধৰণৰ ভিডিঅ' দিবলৈ আগবাঢ়ি গৈ থাকিম। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নিশ্চয়কৈ নাপাহৰিব, আৰু কাষত থকা বেলেগ দবাই থ'ব অল ন'টিফিকেশ্যনত, সোনকালে মানে যেতিয়া ভিডিঅ' আপলোড দিম পাই থাকিব। গতিকে আৰু যদি কোনোবা এজন আপোনালোকৰ লগৰ আছে তেনেহ'লে চেনেলটোতে মোক লৈ আনিব, ভিজিট কৰাব, আৰু এনেধৰণে আগবাঢ়ি যাবৰ বাবে মোক আগুৱাই নিবৰ বাবে আপোনালোকে সদায় সঁহাৰি জনাই যাব। আৰু আপোনালোকে জনাইছোঁ যে মনিটাইজেশ্যন ইতিমধ্যে বেছি নাই হ'বলৈ, গতিকে আপোনালোকৰ যদি ওচৰ চুবুৰীয়া কোনোবা দুই এজনে শিকিবলৈ মন গৈছে তেনেহ'লে খুব সোনকালে মোক ৱাচ টাইম আৰু ভিউজটো আপোনালোকে কষ্ট কৰি দিয়ক, তেনেহ'লে তেতিয়াই মনিটাইজেশ্যন হৈ যাব। ইয়াতকৈও উন্নত খাপৰ মানে ভিডিঅ' দিবলৈ মই চেষ্টা কৰি যাম। দেখিছে এতিয়া বেকগ্ৰাউণ্ডত মোৰ একো নাই, গতিকে এতিয়া আপোনালোকক একো নকওঁ আৰু। গতিকে পিছলৈ আপুনি দেখুৱাই যাম, মোৰ এটা চেনেলো আছে বিতুপন ব্লগছ বুলি, সেই চেনেলটো মই আপোনালোকক ইয়াত ডেছক্ৰিপশ্যনত লিংকটো দিবলৈ চেষ্টা কৰিম, আপোনালোকে যদি সেই চেনেলটো গৈ পিনে ছাবস্ক্ৰাইব কৰি থৈ আহে তেনেহ'লে মই উপকৃত হ'ম। গতিকে আপোনালোকলৈ পুনৰবাৰ ধন্যবাদ জনাইছোঁ, আৰু আপোনালোক নৱবৰ্ষৰ অলেখীয়া শুভেচ্ছা আৰু শুভকামনা জনাইছোঁ সকলোকে। গতিকে চাই থাকিব, বাই বাই।